জুৱাৰ কি বেমাৰ হৈ এ এটো পোহনিয়া বেমাৰ দিয়ক এতিয়া পিছে গাটো ভাল লাগি আছে যেতিয়া কথা পাতিব পাৰিম কক ঐ কাকুতিনি বৰানীৰ খবৰ পিছে পাইছা না নাই অ বৰানীৰ আকৌ কি হল না হলে মই কি কৰো যাও নে নাযাও তক না যাবি বুলি কছ নহয় গিলি তই মৰিবি আৰু মৰিলি তই মোৰ নাম লবাই লাগিব যে ব্ৰহ্মণী বাইদেউ হসা কথাই কৈ গিছি বস্তু এটা দুঠাইত বিচাৰিলো নে পালো মানুহ এজনে কলে অনিল লগৰ মানুহে ঘৰত বগৰী গছত ওলমি আছে তাকে আনিবলৈ যাওঁ কি বস্তু আংকল গছৰ গুটি খাবা নাম নকবা আৰা কামনা বাহনা এই কিবা বোলে নে কমলা তোমাৰ সুপুত্ৰ ঘৰত নাই নেকি অকল মোৰ পুত্ৰ নহয় নহয় আমাৰ পুত্ৰ তেল ভৰাবলৈ গৈছে আহিব এতিয়া আচ্ছা মোক এটা কথা কোৱাচোন ব্ৰহ্মণীয়ে যে দুজনী ছোৱালী আমাৰ ভাড়া ঘৰত থাকিব বুলি কৈছিল এতিয়ালৈকে নাহিলে দেখোন অহা মাহৰ পৰাহে আহিব এইটো মাহৰ ভাড়া বোলে এডভান্স দি থোৱা আছে আগৰ মালিকক এতিয়া মাহটোৰ আধাতে গুচি আহিলে ঘূৰাই নিদিয়ে নহয় অ সেইটোতো ভাড়া ঘৰ নিয়ম অ আৰু এটা কথা কি কথা তিনিজনী ছোৱালীয়ে ভাড়া ঘৰ বিচাৰি আহিছিলে ক'ৰ ছোৱালী অৰুণাচলৰ ছোৱালী সিহঁতে মানে নবীন নগৰত আছিল তাৰপিছত সেইদিনা কিনকিনীয়া বৰষুণ দিলে বৰষুণত সিহঁতৰ গোটেই ঘৰটো ডুব গ'ল সিহঁত বাহিৰত আছিলে সেই সময়ত সিহঁতৰ গোটেই বস্তু বাহানিবিলাক পানীৰ তলত সিহঁতি বেলেগ ঠাইত ভাড়া নলৈকেলে এ তেৰিকা সিহঁতে বিচাৰিছিল কিন্তু কোনেও সিহঁতক ভাড়া ঘৰ দিব নিবিচাৰে দিব কিয় ছোৱালী থাকিম বুলি কৈ ল'ৰা আনি সোমোৱাই ৰাখিব কিয় দিব সেইটোৱেইটো সিহঁতৰ কাৰণে ডাঙৰ কথা হ'ল কিছুমান বুজাতৰ হাত দি ল'ৰা ছোৱালীয়ে এইবিলাক কাম কৰে কাৰণে ভাল ল'ৰা ছোৱালীকো মানুহে সেই চকুৰেছে উলুৰ লগত বগৰি পৰা যায় কালি ৰাতিটো আৰু ডাঙৰ ঘটনা গোটেই ৰাতি বেছি সিহঁতে ভাড়া ঘৰ বিচাৰিলে ক'তো নাপালে নাপাই সিহঁতে ৰাতি স্কুল ঘৰত তাত থাকিব ল'লে গোটেই কথাটো সিহঁতৰ লগৰ ল'ৰাই গম পাই পেলাই খবৰ ল'ব আহোঁতে আমাৰ মানুহে আকৌ কি কৰিলে জানা কি কৰিলে কৰিলে মানে অনৈতিক কাৰ্যত লিপ্ত হৈ আছে বুলি কৈ দুনিয়াৰ বেয়া বেয়া কথা কৈ সিহঁতক তাৰ পৰা খেদি দিলে সঁচাকে চাকে তেৰিকা মিছাওতো হ'ব পাৰে মোৰ কথা হৈছে কি প্ৰকৃত ঘটনাটো নজনাকৈ একো মন্তব্য দিব নালাগে আৰু এটা কথা চোৱা তুমি আমাৰ ধৰা ইয়াৰে ছোৱালী এজনী মণিপুৰতে হওক বা অৰুণাচলতে গৈ এনেকুৱা যদি বিপদত পৰে তেতিয়া কি হ'ব মোৰ মতে ছোৱালীকেইজনী বেয়া নহয় আপুনি কি ক'লে নাই মই ক'লোঁ যে বেলেগত বিচাৰি চোৱা আৰু ফোন নম্বৰটো দিলোঁ কৈছোঁ যে যদি বেলেগত বিচাৰি নোপোৱা মোক ফোন কৰিবা অঁ ঠিক আছে হেৰি কাম এটা কৰকচোন আমাৰ চিলিণ্ডাৰটো শেষ হ'ল লগাই দিয়কগেচোন যাওক নতুনটো মই বৰ টান পাওঁ এই কামটো কৰিবলৈ ঠিক আছে কি কৰে অ চিলিণ্ডাৰটো লৈ যাওঁ মানে পাঁচ ঘৰৰ বাহিৰা পইচাও আছে বাইশ বছৰৰ এক্সপিৰিয়েঞ্চ অফাৰো ভাল চাৰিটাৰ লগত এটাই চাকৰিও কৰে ক'ত চাকৰি কৰে হেই জি চিটি বাছত জি ইয়াক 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 কৈ জি সিটো অ বাইদেউ ইয়াক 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 নহয় যাবলৈ দিয়ক যাবলৈ দিয়ক তাকে কয় সেইটোকে কওঁতে কওঁতে ইয়ক ইয়ক হৈ যায় অ বাইদেউ মানে কণ্ডাক্টৰ চাকৰি কয় অ সিটোৱে কিবা ঘৰ ক'ত অনিল নগৰত অনিল নগৰত কিয়া কি হ'ল অনিল নগৰৰ নাম কওঁতে তোৰ মুখখন কোচ খাই গেল জি অ বাইদেউ সৰুতে হাতখন চাওঁতে জ্যোতিষীয়ে কৈছে মোৰ বোলে পানীলৈ ভয় আছে সেইকাৰণে পানীৰ পৰা মই সদায় দূৰত্ব বজাই ৰাখো কিন্তু অনিল নগৰতো বাৰ মাহে পানী হৈয়ে থাকে ঐ নচোৱা তই কি পানীৰ তলত থাকিবি নেকি পানীৰ ওপৰত থাকিবি নাও এখন লৈ আহিবি সেই ভৱিষ্যতৰ কথা ভাবি মনটো ভাঙি নিদিবি অ বাইদেউ মই যে সাঁতুৰিব নেজানো সেই আপা আপিকেইটা মায়েকৰ পেটত থাওঁতে সাঁতুৰিব জানিছিল নেকি হা অনিল নগৰত থাওঁতে থাওঁতেতো জানিছি তোক হেঁতে এক্সপাৰ্ট কৰি দিব তই ইমান চিন্তা কৰিব নালাগে তই সদায় নাজানা হৈ নাথাকিবি সেইটো বাৰু হয় শিকিব পাৰি কিন্তু বাইদেউ বিয়াত বহুত খৰচ হ'ব নেকি কি খৰচ হ'ব অ বাইদেউ বজাতে এডোখৰ বাছত গৈ আনডোখৰ নাৱত যাব লাগিব আৰু লগত নাওখন লৈ যেতিয়া কইনাক মই লৈ আনিম তেতিয়া নাওখন থবলৈ এটা বৃহৎ জেগা লাগিব সেইকাৰণে আন এটা ঘৰ ভাড়া কৰিব লাগিব ঘৈণীয়েৰে লগত আহা নাওখন থবাও তোৰ জাগা নহ'ব না কি মতা মানুহ তই এনেকা আপি আৰু তই নাপাবি অ বাইদেউ মই অলপ কথা খা চিন্তা কৰি চাওঁ নেকি অ চাবি চাবি আপিটো বেলে নহয় চিনেমাত এক্টিঙো কৰে বেলে অ মস্ত ধুনীয়া এক্ট্ৰেছ ইয়ে হয় ক'ত অভিনয় কৰিছিল এই চিনেমাত চিনেমাত এই হিয়া দিয়া আৰু নিয়া যে চিনেমাখন তাত কৰিছিল বেলে সেইখনটো মই চাইছো কি এক্টিং কৰিছিল কি কৰিছিল জানা
কেমেরার আগে দি দাউরি যাওয়া বেলে তাইর কারণে নহয় এক মিখা আপায় মোক ফোন করে আছে ও তোর শুকুর আগে দি তাইক সিলাই থাপ মারা দি লই যাব কথা তো ভালকে চিন্তা করি সাবি ও বাইদ কি মজা আগতে দুজনী বিয়া করাইছো সেই কথা খা কলে নি তোক তাই বেশি কোয়ালিফাই তো তই দুটা হে তাই তিনটা লগত বিয়া হইছি ভাল আপি পাই মুখন বাদ নুলুয়াই হয়ে গেছি নাকি পাবি যা কথাটো ভালকে চিন্তা করি মোক ফোন করিবি যাং তিনিবার বিয়া হওয়া হে ভগবান মই যদি বারে তেখেত তেরে কি করা যায় বারু বুঝিছা ডার্লিং তোমার কথা শিলর রেখার দরে মই আখরে আখরে পালন করছো তোমাক আর করে একো বস্তু খাব না লাগে নাই খুয়া তোমাক মই আগত লহে খাইছো ডার্লিং এ ডার্লিং মই কিন্তু একো বেয়া বস্তু খোৱা নাই হোমৱৰ্ক খাইছো ডার্লিং এ ডার্লিং ডার্লিং এইখন হোমৱৰ্ক দেৱতা সকলেও খাইছিল ময়ো খাইছো বুঝিছা ডার্লিং তুমি মোক এক্সট্রা পয়সা দি যোৱা নাই যদিও এইখিনি মই মোৰ সামৰ্থ্যৰে খাইছো তোমালৈ মোৰ খুব মনত পৰিছে ডার্লিং মনৰ দুখতে খাইছো বুঝিছা আরে বড়া আপুনি কম বস্তু নহয় দেই হ্যাঁ এই মানুহজনী নথকা বুলিয়েই ইমান তেজেদি ফালিব নালাগে অকলে অকলে ঢালিছে নহয় অঁ ঢাল ইয়াতো এ ক'ৰ পৰা থাকিব হে মিছেছে এইটো কাৰণে এক্সট্ৰা খৰচ দি যোৱা নাই নহয় এই আচ্ছা আপোনাৰ কাৰণে মই একদম নাস্তা ৰেডি কৰি ৰাখিছোঁ কি আনিছে উলিয়াওক ঢালক হেৰি মোৰে নাখায় আৰু কাৰ খাব এই জহৰমাল কাকতি আৰু আপুনি একে কণ যুঁজ হা কিমান খাব খাওক এইডাল আনিছোঁ কিমান খাই খাওক কেওঁঠ আপুনি সঁচাকৈয়ে দুই নম্বৰী কণযুঁজ দেই কিয় এই হাফ গেঞ্জিডাল কাৰ নাকত দিবলৈ আনিছে আনিবলৈ মন আছিল যদি ফুল গেঞ্জি আনিব লাগিছিল এইডাল আনি আপুনি মোক অপমান কৰিছে বাৰু যি হ'ল হ'ল ঢালক হেই আপুনি কেনেকুৱা ধৰণৰ মানুহে মিছেছক আগত ৰাখি এনেকুৱা বেয়া কাম কৰিবলৈ ওলাইছে অ হয়তো হা ঢালক ৰব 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 বুঝিছে কেওঁ এটা মিছ কলে যেনেকৈ মানুহৰ জীৱনলৈ পৰিৱৰ্তন আনে ঠিক তেনেকৈ এটা মিছ খুছে মোৰ জীৱনলৈ পৰিৱৰ্তন আনিলে এই কি মিছ খুছে টিউচন মাষ্টৰ আছিলো মিছেছ হিচ্ছা এদিন টিউচন কৰি থাকোঁতে টেবুলৰ তলত মিছেছৰ ভৰিৰ খোজ মোৰ ভৰিত পৰিল দুইৰে মুখৰ পৰা ওলাই আহিল চৰি দেই ভৰি কেওঁত লাহে লাহে সেই ভৰিৰ খোজ চৰি যাবলৈ ধৰিলে কিতাপৰ মাজে মাজে চিঠি আহিবলৈ ল'লে উত্তৰ দি অন্তই কৰিব নোৱাৰো তাৰপিছত কবিতা ওলাল গান ওলাল দেখি তাৰ হৰিণি চকু নকওঁ নকওঁ মই কাকো কোৱা মানা জানো জানা চন্দে হুৱে মন্দে ৰুচ খাওঁ আন্দে পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ
অতিরিক্ত মাখনেরে ভরপুর আগ বড়াইছে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিহরর দম ফিবেল সো কিসমিস মেলেটেলো অটল অটো গডরেজ এক্সপার্ট রিচ ক্রিম হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকো ফিলস স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফট লাইন ভলিনি নেরোলেক সুরক্ষা জকি অর্নাথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউজন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবত্তি আর নিহার জেসমিন টৌতুলি নাচিলে বুকু মই গাম দেখি তার হরিণী চকু নকও নকও মই কাকু কুয়া মানা জানু জানা তুইও বৰ মাল্য পিন্ধি ললো তেতিয়াৰ পৰা আজিলৈকে আমি কোনো দিন এৰাই এৰি হোৱা নাই কিন্তু কিন্তু আজি বুকু উদং কৰি তেওঁ বিয়া হবলৈ গুচি গ'ল মোৰ বুকুখন একেবাৰে ধান বন্দা দি বান্ধিছে তেওঁৰ অবিহনে মই এতিয়া কেনেকৈ জীয়াই থাকো কুলাত বহুৱাই লওক না নেকান্দিব না নেকান্দিব নেকান্দিব হেৰি আপুনি নেকান্দিব হে মই আছো নহয় মই মৰি গৈছো নেকি আপোনাৰ ওচৰলৈ মই ফুল গেঞ্জি লৈ আহিম আপোনাক মই সংগ দিম বুজিছে নাই আপুনি চিন্তা নকৰিব আপুনি কেওঁৰ লগত আছে নে আপুনি আপোনাৰ মিছেছৰ লগত আছে পাত্ৰাই নেপাব বুজিছে নাই নেকান্দিব দেই মই আহোঁ গুড বাই গুড বাই হেৰা ডাৰ্লিং তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰো মা কসম কেউদা কি মানুহাই এই ৰদটো পুৰ ধৰ আগে আগে মোক আহিব দিছিল ইতাক লাগি দেখা দেখি নাই মানুহটো এনাই ফাঁকি বাজ মানুহ মই জীৱনত দেখা নাই আচ্ছা আজি মঙলবাৰ হয়নে নহয় মঙলবাৰে হয় কলিতা এই কেওঁ এক কথাৰ মানুহ তাৰিখ বাৰ সময় দিলে কেওঁতে আখৰে আখৰে পালন কৰে বন্ধুৰ কাৰণে এই কেওঁতে জান দি কেওদা আপুনি বয়া নাপোহে মই আপোনাক দেখা নাপায় কথাটো কৈছিলো বয়া নাপো হ'ব হ'ব এতিয়া আপুনি সোনকাল কৰক ৰ'দটো ওলোৱাৰ আগতে এইটো কাম কৰিব লাগিব ৰ'দ ওলালে এই দৰৱে কাম নকৰে তিনিআলিত এই কাম ফেৰা কৰাটো ভাল নাছিল মানুহ সমাগম হ'লে বৰ দিগদাৰ হয় অলপ মানুহ নথকা জেগাত কৰিব লাগিছিলে কওকচোন কি কৰিব লাগে গা ধুই আহিছে দুইবাৰ গা ধুছো ৰ'ব ৰ'ব দিছো দুগদাই নধৰিব পহু ওম কিন্দত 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 হোম ক্ৰিং ক্ৰিং ওম ফচ্ছা এই চুঙাটো লওকচোন ভক্তিভাৱেৰে ল'ব দেই সোপাটো খুলি দিওঁ এইটো মোক দিয়ক এতিয়া তিনি চলু পানী লৈ পেলাই এনেকৈ সানি দিয়ক এক দুই তিনি এইখিনি এনেকৈ ছটিয়াই দিয়ক হৈছে কৃষ্ণ এতিয়া চুঙাটো কোনেও নেদেখাকৈ দলি মাৰি দিব লাগিব বুজিছে নাই এতিয়া মেইন বস্তুটো আছে বুজিছে নাই এইটা পিচটো এইটা পিচটো একদম বান্ধি দিম আপুনি উশাহ একেবাৰে ল'ব নোৱাৰিব দেই একে উশাহে পিন্ধিব লাগিব ওম ফচ্ছ একদম উশাহ বন্ধ কৰক দেই উশাহ বন্ধ কৰক উশাহ বন্ধ কৰি থাকক
উশাহ লৈ দিছে, উশাহ বন্ধ কৰক। আপোনাৰ গৰ্ভত ভূত বহি লৈছে, বেজে কৈছে এই ভূত খেদিবই লাগিব। এই যে পানী তিনি চলু খালে, সেই তিনি চলু পানীয়ে আপোনাৰ ভিতৰত গৰ্ভত থকা ভূতটোৱে ক্ৰিয়া কৰিব, বাহিৰত এই তাবিজটোৱে কৰিব। আপোনাৰ ঘৰত যিয়ে কুকৰ্ম কৰিছে সি প্ৰতিফল পাবই পাব। এই কোলা কুকুৰাৰ কণী ছটা আনিছে, আনছো আনছো ৰ'ব। অঁ দিয়ক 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 এইকেইটা এইকেইটা দেখোন কোলা কুকুৰাৰ কণী হয় নহয়, বগা দেখোন এইকেইটা কিনিহি আনছো। এ হ'ব, ৰং চং কৰি কিবা এটা কৰি ল'ম। আজি মঙলবাৰে দুভাগ নিশা ফুল চিং বেজে এই কাম ফেৰা কৰিব, বুজিছেন নাই? যিয়ে আপোনাৰ ঘৰত ভূত মেলি দিছে তাৰ বুকুত গৈ এই কণীকেইটা খুন্দা মাৰিব, সি স্বীকাৰ কৰিব আৰু এই কাম কেতিয়াও নকৰোঁ। আপুনি একদম চিন্তা নকৰিব, ভূতে নেগুৰ দাঙি পলাব। অ' কেউতা, ভূত গেলি মই কেনেকৈ গম পামহে? অঁ আজি নিশা 8:00 বজাত মই আপোনালৈ ফোন কৰোঁ, আপুনি ৰুমৰ পৰা ওলাই আহিব। ওলাই পেলাই কাকতি ঘৰৰ সেই যে মামৈ তামোল বা আছে সেইফালে চাই থাকিব, তাৰপিছত হিলিব নহয়, সেইফালে ভূত ধৰিছে। এতিয়া আপুনি একদম যাওক, একো চিন্তা নকৰো, আপুনি মোক বাঁচাব। বইল কৰি খাম নে ফুল বইল কৰি খাম নে হাফ বইল কৰিম, এই কিবা এটা কৰিম। কালৰো কাল বিপৰীত কাল, হৰি নাই চেলেকে বাঘৰ গাল, কি কৰো, বৰ বিপদত পৰিলো নহয়, যাং না না যাং। কি চিন্তা কৰি আছে? অহা 1 অক্টোবৰত ৰঙৰ সপ্তম বৰ্ষপূতি, আমি থাকিম সেইদিনা এক নতুন ৰূপত, গতিকে আপোনালোকে চাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰিয় চেনেল ৰং। ভাড়াঘৰৰ কিছু কথা শুনা বিৱৰণ, ভুৰিৰ গাঁঠিটো মচকা খালো মই, সেই বৰাণী গেটৰ মুখত শেষ হ'ব পাই না, বৰাই আহি যদি এতিয়া মোক ঘৰৰ ভিতৰত মাতে মই কি কৰিম? হেৰি ব্ৰহ্মণি, কি হ'ল, তললৈ মূৰ কৰি কি বিচাৰি আছে? যতে বাঘৰ ভয় ততে ৰাতি হয়। কি হ'ল, মুখৰে নামাতা দেখোন, কি হৈছে? নাই ঐ, ভুৰিখন অকণমান মচকা খালং। মচকা খালে? এ আহক আহক, মোৰ ঘৰলৈ আহক, মোৰ ঘৰত ফাৰ্ষ্ট এইড বক্স আছে, কিবা কিবি অলপ লগাই দিম, আহক আহক। কালৰো কাল বিপৰীত কাল, হৰি নাই চেলেকে বাঘৰ গাল, কি কৰোঁ, বৰ বিপদত পৰিলোঁ নহয়, যাং না না যাং। কি চিন্তা কৰি আছে, আহকচোন আহক, মোৰ গেটৰ সন্মুখত আপোনাৰ এই ঘটনা ঘটিছে, এতিয়া মই যদি আপোনাক সহায় নকৰোঁ এওঁহে মোক গালি নাপাৰিবনে? আহক আহক আহক, টাচ নকৰিবি টাচ নকৰিবি, যাব পাৰিম যো, আহক আহক। ৰাম, ধৰো নেকি? নালাগে নালাগে। অঁ অঁ অঁ, ধৰিব লাগিব নেকি? নালাগে ভাই। বলক বলক, পাৰিবতো? অঁ পাৰিম পাৰিম। সৰ্বজন আমাৰ অৱচন, ভাড়াঘৰৰ কিছু কথা শুনা বিৱৰণ, powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, co-powered by আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়ালে সুপাৰ ভেজমল 33 কেশকালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, বিবেল চো কিচমিচ মেলেটেলো, অটল অটো
গডরেজ এক্সপার্ট রিচ ক্রিম, হকিন্স প্রেসার কুকার, ডার্ক ফ্যান্টাসি চোকো ফিলস, স্ন্যাপডিল, নতুন ক্ষীর ডেরি হোয়াইটনার, পলকতে মিহলি হয়, রূপা সফট লাইন, ভলিনি, নেরোলেক সুরক্ষা, জকি অর নাথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেরি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।